কারণ আমার সোশ্যাল মিডিয়াত যেটু আমি দেখিছো আমাক মানে বিপিএফত যোগদান দিয়া বলি মানে কথাটো এনেকুয়া হল প্রত্যেক বছরে আমি গাঁওখনত তার মানে দিনগুটিয়া খেল ফুটবল টুর্নামেন্ট এটা দিও আর তেনে ক্ষেত্রত তার মানে আমার আগতিয়া কই আগতে তার মানে কিছু মানে তার মানে আমাক ডোনেশন হিসাবে খেলখন পাতিবৰ কাৰণে অলপ হলেও কিবা সহায় কৰিছিল কিন্তু এবাৰ লকডাউনৰ কাৰণে তেওঁলোকৰ কিবা সাগে আৰ্থিক অভাৱৰ ফলত তেওঁলোকে আমাক তার মানে দিব নোৱাৰিলে আমি খেলখন ডেট ফিক্স কৰাৰ পিছতো তেনে পিছত কি হল মানে আমি উপায় নোহোৱা হৈ পৰিলোঁ তাৰ পিছত কি কৰিলোঁ আমি ভাবিলোঁ যেহেতু আমাৰ এম চি এল এ আমাৰ নেৰচন ছাৰ তেখেতৰ ওচৰলৈ যাম বুলি ভাবিলোঁ আৰ্থিক অনুদান বিচাৰি তাৰপিছত যিহেতু তেখেতৰ ওচৰলৈকে আমি কোনোদিন যাই পোৱা নাই আমাৰ নাগাসুবা ভি চি ডি চি চেয়াৰমেন মিষ্টাৰ তৰুণ বড়ো ছাৰৰ থ্ৰুৱেদি আমি তাৰমানে তেখেতৰ ওচৰলৈ গ'লোঁ যোৱাৰ পিছত ভালদৰে ব্যৱহাৰ ছাৰৰো ভাল প্ৰথমতে চাহ তাহ খালোঁ চা চিনাকি হ'লোঁ তাৰপিছত আমাৰ উদ্দেশ্য ছাৰৰ আগত বক্তব্য কৰিলোঁ আমি কিহৰ কাৰণে আহিছোঁ কি ছাৰক আমি টুৰ্ণামেণ্টৰ চিডুলখনো দেখালোঁ ফাৰ্ষ্ট প্ৰাইজ 15,000 ছেকেণ্ড প্ৰাইজ ৰাণাৰ্ছ আপ 10,000 তাৰপিছত ছাৰেও হৈভৰ দিলে হ'ব তোমালোকে আহিছা ভাল লাগিছে কালচাৰ আৰু স্পৰ্টছত কোনোদিন পলিটিক্স নচলে বেলেগে পাতিছে মই তাতো অনুদান দিছোঁ এনেকৈ কৈছে ছাৰে তাৰ যেনিবা চেয়াৰমেন তৰুণ বড়ো ছাৰৰ অনুৰোধত যেনিবা আমি কোনে কোনে গৈছোঁ নামবিলাক লিখিব দিছিল নাম মই লিখি আহিছোঁ লিখাৰ আগত মই আমগুৰি ফুংবিলি ক্লাবৰ হৈ গৈছিলোঁতো আৰু সেই বস্তুটো মই তাতে মেনশ্যন কৰিছোঁ আৰু আমি যি 7 গৈছোঁ তাৰ বাহিৰেও আৰু 3 নাম তাতে লিখি থৈ আহি পাইছোঁ কাৰণ যিহেতু তেওঁলোকো ক্লাবৰ সদস্য যাতে এইবিলাক যাতে ভুৱা প্ৰচাৰ যাতে যিখিনি আছে শুদ্ধ হওক যাতে ভুৱা প্ৰচাৰ নচলে তাকে কামনা কৰিছোঁ সকলে সহায় কৰিম তাৰপিছত সেনেকৈ পাই কিনে অৱশেষত কি হ'ল মানে আমি সেইবিলাক জেগাত কোনোদিন যাই পোৱা নাই যিহেতু তাৰ ফৰ্মেলিটি কেনেকুৱা সেইবিলাকতো নাজানো এখন এখন আমাক গামোচাৰে সম্বৰ্ধনা দিলে ছাৰে দিছে তাৰপিছত ফটো উঠিব কাৰণে মানে আমাক সকলোকে 7 মাতিলে তাৰপিছত ফটো উঠাৰ পিছত যে ফটো উঠালে সেই ফটোখন যে ছ'চিয়েল মিডিয়াত দিব দি যে আমি 7 সদস্যই যে তাত যোগ দিছোঁ সেই কথাটো যে ভুৱা প্ৰচাৰ কৰিব সেইটো আমি তাৰমানে সপোনতো ভবা নাছিলোঁ তাৰপিছত যেতিয়া নেকি যেনেকুৱা কথাটো আমি ঘৰ আহি পোৱালৈকে অলৰেডি তাৰমানে ছ'চিয়েল মিডিয়াত আপলোড হৈয়ে গৈছিল তেনে ক্ষেত্ৰত যেনিবা মোৰ বন্ধু বি পি এফত জইন হোৱা বুলি তেনে ক্ষেত্ৰত মোৰ বন্ধু পৰেশ ৰাভা তেখেতে ক'লে এনেকৈ হৈছে দেখোন আৰে এইটোতো হ'ব নালাগিছিল তাৰপিছত আমাৰ ছেক্ৰেটাৰী দৈমালু বড়ো আমাৰ আমগুৰি ফুংগুলি ক্লাবৰ তাৰপিছত তেখেতেও ক'লে তাৰপিছত আমি হতভম্ব আৰে এনেকুৱাতো হ'ব নালাগিছিল আমিতো জাষ্ট ডনেশ্যন খুজিবৰ কাৰণেহে গৈছিলোঁ কিন্তু যেনিবা এনেকৈ যে হ'ব বুলি মানে আমি সপোনতো ভবা নাছিলোঁ তাৰ কাৰণে আমি যিমান ৰাইজ আছে আমাৰ বি টি এ ডিবাসীত যাতে তেওঁলোকৰ মনত আমাৰ প্ৰতি যাতে বেয়া ভাৱ নাথাকে আমি যে বি টি এ বি পি এফত যোগ দিছোঁ বুলি সেই কথাটো যাতে আমাক নিজ নিজ মনে শুধৰাই লয় এনেকৈ বেলেগ জনসাধাৰণে চলি আছে আমিও সেনেকৈ চলি যাব বিচাৰোঁ যাতে সেই জনসাধাৰণবোৰে আমাক যাতে কোনো পলিটিকেল পাৰ্টিৰ লগত সোমাই থকা বুলি সন্দেহ নকৰে তাকে আমি কামনা কৰিছোঁ মানে
আমি আগৰ দিনাখন ফোন কৰিলোঁ তেখেতক, তাৰমানে এনেও দেখা দেখি হৈয়ে থাকেতো, আমাৰ তেখেতৰ আমাৰ মানিৰ ক্ৰাইচিছ, যেনিবা খেলখন আমাৰ অহাকালি ফাইনেল আছে, ফাইনেল টীমো কম আহিছে, তেনে ক্ষেত্ৰত যেনিবা আমি তেখেতৰ থ্ৰুৱেদি ছাৰৰ লগত গ'লোঁ, ছাৰৰ ঘৰত গ'লোঁ আৰু কিবা অনুদান এটা পাম বুলি। তেখেতে কথা দিছিলে যেনিবা মই শনিবাৰে দিম বুলি কথা দিছিলে। যেনিবা আমি তাতে যোৱাৰ পিছত যে তেখেতে অনুদান আগবঢ়োৱাম বুলি ক'লে, তাৰপিছত তেখেতে যেতিয়া আমি তাৰ পৰা গুচি আহিলোঁ আমাক ফটো উঠাইছে, সম্বৰ্ধনা দিছে, ঠিক ভাল পাইছোঁ। কিন্তু সেই ফটোখন যে ছ'চিয়েল মিডিয়াত আমি যেনিবা বি পি এফত যোগ দিয়া বুলি আমাৰ সাতজনক যি আমাক দোষাৰোপ কৰিছে, সেইটো আমি কোনোপধ্যেই মানি ল'ব নোৱাৰোঁ। কাৰণ আমি পলিটিক্স কৰিব যোৱা নাছিলোঁ নহয়, আমি অনুদান বিচাৰিহে গৈছিলোঁ। তাৰ কাৰণে আমি বিৰাট দুখ পাইছোঁ, আৰু সেই ভুৱা প্ৰচাৰক যাতে আমাৰ জনসাধাৰণে আমাক কোনোবা পলিটিক্স পাৰ্টিত যোগদান দিয়া বুলি যাতে সন্দেহ কৰি আমাক দোষাৰোপ কৰি নাথাকে, তাৰ কাৰণে আমি কামনা কৰিছোঁ।